নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে লাৰ্ণ ইন ইজি ৱে চেনেলটোলৈ মই স্বাগতম জনাইছোঁ আজিৰ এইটো ভিডিঅ'ত মই সৌৰ জগতৰ অৰ্থাৎ চ'লাৰ ছিষ্টেমৰ যিকেই প্ৰশ্ন সম্পৰ্কে কিছু আলোচনা কৰিম আশা কৰোঁ আজি ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো শেষলৈ চাই যাব আজি আমাৰ প্ৰথম প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য লাৰ্জেষ্ট প্লেনেট অফ আৱাৰ চ'লাৰ ছিষ্টেম অৰ্থাৎ আমাৰ চ'লাৰ ছিষ্টেমৰ আটাইতকৈ ডাঙৰ গ্ৰহটোৰ নাম কি এনচাৰ হৈছে জুপিটাৰ এতিয়া ছেকেণ্ড কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্যেপ অফ আৱাৰ চ'লাৰ ছিষ্টেম অৰ্থাৎ আমাৰ চ'লাৰ ছিষ্টেমৰ আকৃতিটো কেন আকৃতিটো কেনেকুৱা এন্সাৰ হৈছে স্পাইৰেল গেলাক্সি শ্বেপ কুৱেশ্যন নম্বৰ থ্ৰী হৈছে হোৱাট ইজ দ্য নেম অফ আৱাৰ চ'লাৰ ছিষ্টেম অৰ্থাৎ আমাৰ চ'লাৰ ছিষ্টেম সৌৰ জগতৰ নামটো কি এনচাৰ হৈছে মিল্কীৱে বা এটাক মান্দাকনি বুলি কোৱা হয় কুৱেশ্যন নাম্বাৰ ফ'ৰ হৈছে লাইট ইয়াৰ ইজ এ ইউনিট অফ অৰ্থাৎ লাইট ইয়াৰ কাৰ একক এন্সাৰ হৈছে ডিষ্টেঞ্চ কুৱেশ্যন নাম্বাৰ ফাইভ হৈছে হটেষ্ট প্লেনেট অফ আৱাৰ চ'লাৰ ছিষ্টেম অৰ্থাৎ আমাৰ সৌৰযটৰ গৰম গ্ৰহটোৰ নাম কি এনচাৰ হৈছে ৱেনাছ নেক্সট কুৱেশ্যনটো হৈছে হুইচ প্লেনেট লুক্স ৰেডিজ ইন দ্য নাইট স্কাই অৰ্থাৎ ৰাতিৰ আকাশত কোনটো গ্ৰহক ৰঙা মানে ৰঙা দেখা যায় এন্সাৰ হৈছে মাৰ্চ অৰ্থাৎ মংগল গ্ৰহ কুৱেশ্যন নম্বৰ ছেভেনলৈ আহিছোঁ দ্য আৰ্থ ৰটেটছ অন ইটছ এক্সিছ ফ্ৰম অৰ্থাৎ পৃথিৱী নিজৰ অক্ষত কেনেকেনো খূৰ্ণন কৰে মানে কিভাৱে ঘূৰে মানে কোন দিশেৰে ঘূৰে এন্সাৰ হৈছে ৱেষ্ট টু ইষ্ট অৰ্থাৎ পশ্চিম পৰা পূবলৈ ঘূৰে কুৱেশ্যন নম্বৰ ছেভেনলৈ আহিছোঁ ইয়াত সুধিছে চ'লাৰ একলিপছ অকাৰছ ফাইন চ'লাৰ একলিপছ মানে হৈছে সূৰ্যগ্ৰহণ সূৰ্যগ্ৰহণ কেতিয়া নহয় আঞ্চাৰ হৈছে মোন কামছ বিটুইন ছান এণ্ড আৰ্থ অৰ্থাৎ সূৰ্য আৰু পৃথিৱীৰ মাজ যেতিয়া চন্দ্ৰ আহে তেতিয়া আমি সেইটো চ'লাৰ ইক্লিপছ বুলি কোৱা হয় সূৰ্যগ্ৰহণ বুলি কোৱা হয় ঠিক আছে নেক্সট কুৱেশ্যন লৈ ইয়াত সুধিছে লোনা এক্লিপছ অকাৰচুৱেন অৰ্থাৎ চন্দ্ৰ গ্ৰহণ কেনে কেতিয়া হম হয় চেং চলা এক্লিপছত যেনেকৈ চন্দ্ৰটো সূৰ্য আৰু পৃথিৱীৰ মাজত আহে ঠিক তেনেকৈ লোনা এক্লিপছত সূৰ্যটো মোন আৰু আৰ্থ আৰ্থৰ মাজত আছে অৰ্থাৎ চন্দ্ৰ আৰু আৰ্থৰ মাজত সূৰ্যটো আহি পৰে তেতিয়া লোনা এক্লিপছ হয় হয় ঠিক আছে গতিকে ইয়াৰ আনচাৰ হৈছে ছান কামছ বিথিন মোন এণ্ড আৰ্থ মই আনচাৰ এটা লিখি আনিছোঁ যাতে সুবিধা হয় ঠিক আছে এতিয়া এৰিছোঁ আজি আমাৰ শেষৰ প্ৰশ্ন ইয়াত কৈছে হুইটছ প্লেনেট ইজ কট ইভিনিং আৰু মৰ্ণিং ছাৰ অৰ্থাৎ সন্ধিয়া আৰু ৰাতিপুৱা তলাল কোনটো গ্ৰহক কোৱা হয় এনচাৰ আজি ফেনাছ ফেনাছৰ পৃথিৱীত টুইন চিষ্টাৰ বুলিও কোৱা হয় ঠিক আছে আজি ভিডিঅ'টো বেছি দীঘল নকৰোঁ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ভিডিঅ'টো চাই কেনেবাৰে জনা দিব আৰু যদি চেনেলটো প্ৰথম ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজি ইমানতে এৰিছোঁ থেংক ইউ ফৰ ডি ৱাচিং